আই ডি সদৃশ বস্তু থোৱা হৈছে। গতিকে যোৱা ৰাতিও আমি চালো, আজি ৰাতিপুৱা আমি পালো। যোৱাকালি যি দুটা বস্তু পাইছো আই ডি সদৃশ, একেই ধৰণৰ বস্তুটো ইয়াতো পোৱা গৈছে। তাতে ডিটনেটৰ আছে, চাৰ্কিট আছে, আৰু এক্সপ্ল'ছিভ জাতীয় ছাবষ্টেন্স আছে। কিন্তু এক্সপ্ল'ছিভ হয়নে নহয়, আৰু যদিহে এক্সপ্ল'ছিভ হয় কোনটো কেটেগৰি এক্সপ্ল'ছিভ, সেইখিনি আমি কেমিকেল এক্সামিনেশ্যনৰ পিছতহে ক'ব পাৰিম। কালি যি দুটা পোৱা গৈছে একেই ধৰণৰ বস্তু আজি পোৱা গৈছে। এইটো এক্টিভ নাছিলে আৰু ট্ৰিগাৰিং মেকানিজিমটো ইয়াত নাছিলে। লাষ্ট গেটততো আছে বুলি যিহেতু কৈছিলে, গতিকে পুলিচৰ ফালৰ পৰা আমাক যিখিনি সাৱধানতা অৱলম্বন কৰিব লাগে সেইখিনি কৰা হৈছে, আৰু সময় সাপেক্ষে দেখা যাব আমাৰ পৰৱৰ্তী পদক্ষেপ কি হয়। যেতিয়াই এইটো সংবাদ মাধ্যমৰ যোগেদি আমি খবৰ পাইছো, তেতিয়াৰ পৰাই আমি যত য'ত যি যি সাৱধানতা অৱলম্বন কৰিব লগা হৈছে সেইখিনি ব্যৱস্থা আমি লৈছো, আৰু নিৰাপত্তাৰ খাতিৰত যিখিনি আমি ব্যৱস্থা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা ল'ব লাগে আমি লৈ থাকিম। ছোট ছোট পিস নিয়ে নিলাম।